মানিলোক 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 সদৌ সমন্দক আৰু সন্মিলনী অৰ্থ দেৱে দাবী মানিলোক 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 সদৌ মণ্ডল কাৰণগো সন্মিলনীয়ে অসমত ভূমি পুনৰ বন্দোবস্তি প্ৰক্ৰিয়া শীঘ্ৰে আৰম্ভ কৰাৰ লগতে আমাৰ ওঠৰ দফীয়া দাবী আৰু চৰকাৰে শেহতীয়াভাৱে ঘোষণা কৰা আন্তঃজিলা বদলীকৰণৰ দ্বাৰা ভূমি নথি উন্নত কৰিব বুলি যি ঘোষণা কৰিছে তাৰ প্ৰতিবাদত আমি আজি অসহযোগ কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হৈছোঁ। কাৰণ আগতে আমাক চৰকাৰে আমি অসহযোগ কাৰ্যসূচী ঘোষণা কৰিছিলোঁ যদিও তেখেতলোকে আমাক আমাৰ লগত এক আলোচনাত মিলিত হয় আৰু আলোচনাত তেখেতলোকে লিখিত প্ৰতিশ্ৰুতি দিয়ে যে আপোনালোকৰ যিখিনি দাবী আছে এইখিনি ন্যায়সংগত যুক্তিসংগত আৰু ইয়াতে জনসাধাৰণৰ স্বাৰ্থও জড়িত হৈ আছে, গতিকে আমি দুমাহৰ ভিতৰত এই দাবীসমূহ পূৰণ কৰাৰ চেষ্টা কৰিম। কিন্তু আজি চাৰিমাহ উকলি যোৱাৰ পিছতো তেখেতলোকে আমাৰ দাবীসমূহৰ প্ৰতি কোনো গুৰুত্ব নিদি মণ্ডল কাৰণগুসকলক আন্তঃজিলা বদলীকৰণৰ দ্বাৰা ভূমি নথি উন্নত কৰিব বুলি যি ঘোষণা কৰিলে তাৰ প্ৰতিবাদত আমি সদৌ মণ্ডল কাৰণগু সন্মিলনীয়ে এলানি অসহযোগ কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হৈছোঁ।